নমস্কাৰ। এয়া আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম সাগৰ দেখিছা। সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা। দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰ এই স্মৃতিসীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহা আৰু উতলা সংগীত। বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দৃপ্ত মোৰ হিয়া আকাশত। দেখিছানে ৰঙৰ উৎসৱ। মাজ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত। ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কানে মানুহৰ বুকুৰ সংবাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো, তুমি তুমি মই। তুমিতো নাজানা হাই কিয় বাৰু, কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱমালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি। হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰে পখালো চৰণ কিয় তুমি নুবুজিবা সখী। কিনো বেদনাত সস্ত্ৰীত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জ্য আমি বিজয়াৰ বিফল সন্ধ্যাত। সন্ধিয়া আহিছে নামি, ঠগ হেৰা নালাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।